মনৰ গহীন বনত টুপ টুপ বৰষুণৰ আমনিয়ে নমাই আনিছে ভাল লগা সপোন। চকুত দোলা দিয়া হেঁপাহৰ ছবিখন হৈ পৰে নিশাৰ দাপোন। এন্ধাৰৰ বুকুত প্ৰেমৰ কবিতা লগা বতৰেয়া সযতনে আলাসতে সামৰি ৰাখোঁ আপোন হৃদয়ৰ বহু ভাষা। মনৰ গহীন বনত দেখিছানে বৰষুণৰ আমনিয়ে বৰষুণ নমাই আনিছে ভাল কিদৰে আহিছে। তুমি ভবাৰ দৰে মোৰ বুকুত সঁচাকৈয়ে প্ৰেমৰ বৰষা নামিছে। তুমিতো জানাই বৰষুণৰ চিপ চিপ শব্দই মোক বৰকৈ আমনি কৰে। লুকাই থকা বুকুৰ গোপন আৱেগবোৰে জীপাল হৈ পৰা হিয়াৰ দলিচাত আশাৰ মুকুতা বিচাৰি লাহে লাহে খোজ পেলায়। হয়তো সেইবাবেই তোমাৰ ভাল পোৱাৰ উমান পাই মোৰ পদূলিত শেৱালিয়ে সুবাস বিলায়। উকা হৃদয়ৰ বুকুত সেউজৰ ৰং সনাৰ ঋতু এয়া। অনুভৱৰ বৰষুণ জাকে কৈ যায় কাণে কাণে হিয়ৰ গোপন কথা। পলক ৰঙেৰে জিলিকি উঠা তোমাৰ কপালৰ সেঁদুৰীয়া ৰং, আবতৰীয়া প্ৰণয়ৰ বুকুত মাথো প্ৰেমৰ উমান লোৱাৰ মন। তিনিআলিৰ মুখেদি গুলপীয়া ছাতিটো লৈ তুমি যে সদায় পাৰ হৈ যোৱা। মই জানো তুমি যে ছাতিটো তলেদি কেৰাহীকৈ প্ৰায় মোলৈ চোৱা। উফ, তেতিয়া এনেকুৱা লাগে যেন বুকুতে যাক চেঁচা বতাহে মনে মনে চুমা সানি দিলে। আৱেগবোৰে যেতিয়া আমনি কৰে নহয়, তোমাৰ কাষলৈ যাবলৈ বৰকৈ মন যায় জানা। চৰাই হোৱা হ'লে কিজানি দুপাখি মেলি পলকতে তোমাৰ কাষ পালোগৈ হয় আৰু তোমাক হেঁপাহ পলুৱাই চালো হয়। আশাৰ বৰষুণ জাক আকৌ এনেকৈ আহিব এদিন। যদি বেয়া নোপোৱা কথা এটা কওঁ, এইবাৰ বৰষুণত তোমাৰ গুলপীয়া ছাতিগৰাকী মই হ'ব পাৰিমনে বাৰু? তোমাৰ আবিৰসনা দুগালত পৰি ৰোৱা। বৰষুণ জাকৰ টোপালবোৰ মুচিবলৈ মই কিন্তু সঁচাকৈ তোমাৰ কাষলৈ যাম।